এয়া মই ডিমৰু, অসমীয়াত কোৱা হয় ডিমৰু। এই ডিমৰু মই আমাৰ গছ আছিল ওচৰত, এই গছৰ পৰা পাৰি আনিছোঁ। এইটো ইডিবল ফ্ৰুইট হয় আচলতে ডিমৰু, বহুতে নাজানে ডিমৰু খাই বুলি, পকা ডিমৰু। ইয়াত পটেছিয়াম আৰু কেলছিয়াম প্ৰচুৰ পৰিমাণে থাকে, যিটো বোন ডেনচিটিৰ কাৰণে বিৰাট লাভদায়ক। লগতে ইয়াত ফাইবাৰ প্ৰচুৰ পৰিমাণে থাকে, সেয়েহে পকা ডিমৰু আমি খোৱা উচিত। লগতে এই ডিমৰু শুকাই, ৰ'দত শুকাই, প্ৰায় এসপ্তাহমান ৰ'দত শুকাই ইয়াক ড্ৰাই ফ্ৰুইটছৰ লগত বা ড্ৰাই ফ্ৰুইটছ শুকান ফল হিচাপে খাব পাৰি। ইয়াৰ বৈজ্ঞানিক নাম হৈছে ফাইকাছ কেৰিকা, ফাইকাছ কেৰিকা হৈছে ইয়াৰ বৈজ্ঞানিক নাম। ইংৰাজীত কোৱা হয় ফিগ, হিন্দীত কোৱা হয় ইয়াক আঞ্জিৰ, আৰু অসমীয়াত ডিমৰু। এই ডিমৰু খাব লাগে বুলি বহুতে নাজানে। অসমৰ বাৰীৰ চুকে কোণে ডিমৰু থাকে, অসমৰ বাৰীৰ চুকে কোণে বিভিন্ন ধৰণৰ ডিমৰু থাকে। এই ডিমৰু পুষ্টিকৰ খাদ্য হয় আৰু ইয়াক এইদৰে কাটি পেলাই এইদৰে ৰ'দত শুকাই খাব পাৰি। ধন্যবাদ। এয়া হৈছে আপোনাৰ ডিমৰু, এইবিলাক ডিমৰু বুলি কোৱা হয়। এইটো হৈছে ডিমৰু ফিগ, পকা ডিমৰু, একেবাৰে ফাইবাৰযুক্ত, আৰু ইয়াক ঔষধ আৰু শুকাই পেলাই খোৱা হয়, ঔষধতো ব্যৱহাৰ কৰা হয় এই পকা ডিমৰু। আৰু এইডাল হৈছে ডিমৰু গছ, এইডাল ডিমৰু গছ এয়া লাগি আছে, ডিমৰু পকিছে এতিয়া। জুলাই মাহত আপোনাৰ ডিমৰু পকে, এইদৰে ডিমৰু লাগি আছে। এইটো ডিমৰু পকিব আৰম্ভ কৰিছে, লাগিবলৈ সৰি গৈছে কিছুমান। এইডাল হ'ল গছ ডিমৰু। ডিমৰুত আটাইতকৈ বেছি পকা ডিমৰুত ফাইবাৰ থাকে, লগতে মাইক্ৰোনিউট্ৰিয়েণ্টছ, মিনাৰেলছ বহুত থাকে। সেয়েহে ড্ৰাই ফ্ৰুট হিচাপে ডিমৰুকো অন্যতম, ফিগ ডিমৰুক ড্ৰাই ফ্ৰুট কৰিও ইয়াক হিন্দীত আঞ্জিৰ বুলি কোৱা হয়, একেবাৰে সুস্পষ্ট ড্ৰাই ফ্ৰুট হিচাপে ব্যৱহাৰ কৰা হয় ডিমৰু। এই ডিমৰুক আঞ্জিৰ বুলি কোৱা হয়, আঞ্জিৰ সুস্পষ্ট হয়। ডিমৰু হৈছে বৃক্ষ উদ্ভিদ, আৰু বৃক্ষ উদ্ভিদত এইদৰে ডিমৰু লাগে। আৰু জুলাই মাহত ই পকিব হয়। অসমৰ যিবিলাক ডিমৰু হয় ই জুলাই মাহত পকিব আৰম্ভ কৰে। এইটো ফিগ ডিমৰু, অৰ্থাৎ ডিমৰু ডিমৰুটো ইয়াৰ তলৰ অংশটো সংকুচিত খোলাভাৱে থাকে, আৰু গোটেই ফলটো মানে এতিয়া পকিছে। এইটো ফল ইয়াক হিন্দীত কোৱা হয় আঞ্জিৰ বুলি, ইয়াক হিন্দীত আঞ্জিৰ বুলি কোৱা হয়। আৰু ড্ৰাই ফ্ৰুটছ হিচাপে ইয়াক ড্ৰাই ফ্ৰুটৰ লগত ব্যৱহাৰ কৰা হয় শুকাই পেলাই। প্ৰচুৰ পৰিমাণে ফাইবাৰ, মাইক্ৰোনিউট্ৰিয়েণ্টছ, কাৰ্বহাইড্ৰেট থাকে, সেয়েহে জৌ খায়ে আঞ্জিৰ, বানজায়ে জাঞ্জিৰ, অৰ্থাৎ যিয়ে ড্ৰাই ফ্ৰুট হিচাপে ডিমৰু খায় তাৰ দেহা লোহাৰ নিচিনা টাইট বুলি ফকৰ যোজনা আছে হিন্দীত। গতিকে আমি ড্ৰাই ফ্ৰুট হিচাপে ডিমৰু খাব পাৰোঁ। এডাল আমাৰ হাবিত হোৱা এডাল ডিমৰু, আৰু ডিমৰুৰে এয়া গছ। ডিমৰু ফল বহুতে খাব লাগে বুলি নাজানে, কিন্তু খুব পুষ্টিকৰ হয় ফল। কিদৰে ডিমৰু পকিব হৈছে থোপা থপিকৈ লাগি আছে চাওক। এইবোৰ ডিমৰু, আৰু ইয়াৰ এইডাল হৈছে পাত,
তো হৈছে বিশাল পাত, এবিধ হৈছে ডিমৰুৰ পাত, ডিমৰুৰ পাত। এয়া বিভিন্ন ধৰণৰ ডিমৰু সৰি আছে ইয়াত, ইয়াত ডিমৰু সৰি আছে, ডিমৰু আৰু এয়া আছে ডিমৰু ফল। খুব পুষ্টিকৰ খাদ্য হয় ডিমৰু, খুব পুষ্টিকৰ খাদ্য হয়, সুন্দৰ ডিমৰুৰ গছ। এইডাল হৈছে ডিমৰু, ডিমৰুৰ গছ যাক ফিগ বুলি কোৱা হয়, ফিগৰ গছ বা হিন্দীত আঞ্জিৰ বুলি কোৱা হয়। এইডাল ওখ বৃক্ষজাতীয় গছ হয় আৰু এই ওখ বৃক্ষজাতীয় গছৰ এইটো পুলি ইয়াতে কিদৰে এয়া ডিমৰু লাগিছে আপোনালোকে দেখিবলৈ পাইছে, ইয়াত কিদৰে ডিমৰু লাগিছে এইবিলাক ডিমৰু ফিগ। এতিয়া পকিবৰ সময় হৈছে এইবিলাক আৰু গা গছডাল এইডাল ডিমৰু লাগিছে ইয়াত, আৰু এইডাল গছ, গছৰ পাতটো এনেকুৱা, এয়া ইয়াত এইদৰে ডিমৰু লাগিছে ইয়াত, ডিমৰু গছৰ পাতটো এনেকুৱা। অতি পুষ্টিকৰ ফল হয় এবিধ, পটাছিয়াম আৰু কেলছিয়ামেৰে পৰিপূৰ্ণ বৃক্ষজাতীয় গছ ডিমৰুৰ গছ এইডাল, আৰু গছটো এনেকুৱা। এয়া ডিমৰু এইদৰে কাটি পেলাই বইল কৰা হৈছে পানীত, বইল কৰি পেলাই ইয়াতে ৰ'দত ড্ৰাই কৰা হ'ব আৰু ড্ৰাই ফ্ৰুটছ বনোৱা হ'ব। ঠিক সেইদৰে এইখিনিও কাটি পেলাই দিয়া হৈছে, এইখিনি নৰকটাকৈ গোটা কৰি দিয়া হৈছে, জাষ্ট মূৰ দুটা কাটি দিয়া হৈছে ডিমৰুৰ, আৰু ইয়াতে এইদৰে এনেকৈ দিয়া হৈছে হাফত, এইখিনি গোটেই সিজি যাব। এয়া ডিমৰু ফিগ এইদৰে কাটি বইল কৰি পেলাই ৰ'দত মেলি দিয়া হৈছে আৰু ড্ৰাই হোৱাৰ পিছত ইয়াক অবতৰত খাব পাৰি সংৰক্ষণ কৰি। এইদৰে ডিমৰু এইদৰে মেলি দিয়া হৈছে, ডিমৰু কাটি।